হেল্ল' আপোনালোক সকলো নিশ্চয় ভালেই আছে আৰু মই আগৰটো ভিডিঅ'ত দিছিলোঁ যে মই এনাহঁতৰ ঘৰত আহিছোঁ আৰু এনাহঁতৰ ঘৰত যিহেতু ভণ্টী আৰু মই বহু দিনৰ মূৰত আহিছোঁ সেয়েহে এনাই আমাৰ ভণ্টী আৰু মোৰ বাবে স্পেচিয়েলি আপোনাৰ বৰা চাউলৰ যোনটো চেৰাই দিয়া কয় ন সেই চেৰাই দিয়া ভাত ৰান্ধিছে আৰু হাঁহ মাংসৰ লগত মই খাই আটাইতকৈ ভাল পাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম ৰবৰব দেখাইছোঁ এয়া দেখিছেনে মোৰ মামাই একদম সাৰ ৰেডি কৰি দিছে মামা নোলাওঁ বুলি কৈছিলে কিন্তু টানি আনি হ'লেও মামা বুলি কৈছে আৰু এইফালে ডাখন দেখিছেনে একদম পুৰা টুৱাই দিছে আৰু ইমান গৰমত বৰা ভাত বনাইছো এইয়া চনাইছে কেনেকৈ বনাইছা কৈ দিয়া অলপমান ঘণ্টামান চাউলখিনি তিয়াই থৈছো বৰা চাউল তাৰ পাছত টুকি মেলি আনি আৰু বটোৱাটো পাতি পানী দিছোঁ পানী দি তাত ওপৰত খৰাহি এটাত চাউল দি চাউলখিনি দি চাউলখিনি দি পাছত ঢাকন দি তলত জুই জ্বলাই খোৱা ভাত বনাইছোঁ এয়া এন আই হাতেৰে তৈয়াৰ কৰা বৰা চাউলৰ চেৰাই দিয়া ভাত আৰু এই আমাৰ ডিচটো দেখিছেনে বহুত টেষ্টি আছিলে হাঁহৰ মাংসৰ লগত আছিলে কোমোৰাৰ ভাজি আৰু কোমোৰাৰ অবিহনে কেতিয়াও হাঁহ মাংস হ'ব নোৱাৰে আৰু এটা ড্ৰাই ফ্ৰাই লগতে এই চেৰাই দিয়া ভাত ইমান সোৱাদ আছিলে যিসকল এন আই আৰু আইতা আছে সেইসকলে গম পাব তেওঁলোকৰ মৰম কিমান বেছি হয় আৰু আজিলৈ আহিছোঁ তেনেহ'লে বাই বাই